Namaskar. Gyan Panda loi swagatam. Ei video te ami Gyan Panda anusthito hobologa online scholarship testor bikhoye discuss korim. Ami discuss korim scholarship or date and time. Scholarship kiman kiman dia hobo? Rank kene dhorone nirdharon kora hobo? Kune kune scholarship tu dibo paribo? Scholarship or syllabus ki hobo? Question kenekwa dhoronor ahibo aru form fill up kene dore koribo lagibo ar logote scholarship pua sokolor ki dore verification kora hobo etia eta koi discuss koru aha prothome scholarship test or date and time scholarship test tu 4 September 2022 ratipua 10ta bojar pura arambho hobo aru ei test tu 90 minitor hobo এতিয়া সাওয়াহক স্কলারশিপ টেস্টৰ স্কলারশিপৰ ডিটেইলছ কি এই স্কলারশিপ টেস্টত সর্বমুঠ 51500 টকাৰ স্কলারশিপ প্ৰদান কৰা হ'ব গটিকে এই স্কলারশিপ প্ৰাইছ কি আমি এনে ধৰণে প্ৰদান কৰিম ফার্স্ট ৰেংক হোল্ডাৰ ৰুপিছ 10000 সেকেন্ড ৰেংক হোল্ডাৰ ৰুপিছ 7500 third rank holder rupees 5000 fourth rank holder rupees 2500 fifth rank holder rupees 1500 aru 6 pura 10 loike rank thoka holok proti jonoke 1000 rupees ko dia hobo aru 11 or pura 50 loike rank pua proti jonoke 500 ko toka dia hobo etia kotha hol je A scholarship tester rank bilak kenedore nidharon kora hobo. Protham kotha hol scholarship testut jiman marks thake he marks or vitit kune kiman marks pale he vitit rank bilak nidharon kora hobo. Kintu dozon studente jodi eke rank pai tetia hole zizon studente testu agote submit korise. তেওঁৰ rank ওপৰত থাকিব উদাহৰণ স্বৰূপে দুজন ষ্টুডেণ্টে যদি 100 100 marks পায় এজনে যদি স্কলারশিপ টেষ্টটো 89 মিনিটত সম্পূৰ্ণ কৰে আৰু এজনে যদি 90 মিনিটত সম্পূৰ্ণ কৰে তেতিয়া হলে 89 মিনিটত সম্পূৰ্ণ কৰাজনৰ rank 1 হ'ব আৰু 90 মিনিটত কৰাজনৰ rank 2 হ'ব স্কলারশিপ টেষ্টটো কেৱল দহম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীয়ে দিব পাৰিব আৰু এই টেষ্টৰ মাধ্যম হ'ব অসমীয়া স্কলারশিপ টেষ্টটো জ্ঞান পাণ্ডা এপৰ যোগেদিহে দিব পাৰিব বেলেগ কোনো ধৰণৰ মাধ্যমেৰে দিব নোৱাৰে জ্ঞান পাণ্ডাত লাইভ টেষ্ট দিয়াৰ দৰে স্কলারশিপ টেষ্টটো দিব পাৰিব গটিকে স্কলারশিপ টেষ্টটো জ্ঞান পাণ্ডা এপৰ যোগেদি কেনে ধৰণে দিব পৰা যাব সেই বিষয়ে জানিবলৈ জ্ঞান পাণ্ডাৰ গাইড সেকশনত থকা জ্ঞান পাণ্ডাত লাইভ টেস্ট এটা কেনেকৈ দিব এই ভিডিওটো এবাৰ চাই লওক এই স্কলারশিপ টেস্টটো 4 ছেপ্টেম্বৰত 10টা বজা ৰাতিপুৱা আৰম্ভ হ'ব গটিকে সেই সময়তে এই স্কলারশিপ টেস্টটো দিব লাগিব তাৰ আগত দিব নোৱাৰে বা স্কলারশিপ টেস্টটো শেষ হৈ যোৱাৰ পিছত এই টেস্টটো দিব নোৱাৰে এতিয়া কথা হ'ল এই স্কলারশিপ টেস্টটোৰ সিলেবাস কি সিলেবাসৰ বিষয়ে জানিবলৈ জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰক জ্ঞান পাণ্ডা এপটোত এই সিলেবাসৰ ডিটেইলছ দি থোৱা হৈছে এতিয়া কথা হ'ল এই স্কলারশিপ টেস্টত কোৱেশ্চন কেনেকুৱা আহিব এই স্কলারশিপ টেস্টত কোৱেশ্চন দুই ধৰণৰ আহিব প্ৰথমৰটো হ'ল যে এমচিকিউ মানে চাৰিটা বা পাঁচটা অপচন দিয়া থাকিব তাৰে যিকোনো এটা অপচন শুদ্ধ হ'ব সেই অপচনটো টিক কৰিব লাগিব আৰু এটা ধৰণৰ কোৱেশ্চন আহিব পাৰে যে কোৱেশ্চনৰ এনসাৰ হয় সেই এনসাৰৰ যিটো নিউমেৰিকেল ভেলু সেই ভেলুটো অপশ্যনত পুট কৰিব লগা হ'ব সাপোজ এটা ইকুৱেশ্যন দিয়া হৈছে মেথছৰ সেই ইকুৱেশ্যনটোত এনসাৰ ওলাই 1 গতিকে সেই 1টো এনসাৰত টাইপ কৰি পেলাই বহাই দিব লাগিব গতিকে দুটা ধৰণৰ আহিব এটা হ'ল এমচিকিউ আৰু এটা হ'ল নিউমেৰিকেল ভেলু ইনপুট কৰিব লগা ঠিক আছে যিটো এনএটি বুলি কোৱা হয় আৰু এনেকুৱা ধৰণৰ কোৱেশ্যনে আমাৰ লাইভ টেষ্টতো আহে গতিকে যিসকলে লাইভ টেষ্ট দি আছে তেওঁলোকে নিশ্চয় জানে কেনেকুৱা ধৰণৰ কোৱেশ্যন আহে
এতিয়া কথা হল যে ফৰ্মখন কেনেদৰে ফিল আপ কৰিব লাগিব অৰ্থাৎ স্কলাৰশ্বিপ টেষ্টৰ ফৰ্মখন কেনেদৰে ফিল আপ কৰিব লাগিব তাৰ আগতে আৰু এটা কথা কৈ থওঁ যে আমাৰ এটো স্কলাৰশ্বিপ দিবৰ বাবে কোনো ধৰণৰ ফিজ দিব নালাগে এটো সম্পূৰ্ণ ফ্ৰী হয় আৰু এটো সকলোৰে বাবে অপেন আছে কেৱল দশম শ্ৰেণীৰ শিক্ষাৰ্থী হ'ব লাগিব এতিয়া চাওঁ আহক জ্ঞান পাণ্ডাজ অনলাইন স্কলাৰশ্বিপ টেষ্টৰ ফৰ্মখন কেনেদৰে ফিল আপ কৰিব লাগিব স্কলাৰশ্বিপ টেষ্টটোৰ ফৰ্ম ফিল আপৰ বাবে প্ৰথমে জ্ঞান পাণ্ডা এপটো খুলিব এই পোষ্টাৰখনত ক্লিক কৰিব ইয়াৰ পিছত এই লিংকটোত ক্লিক কৰিব লিংকটোত ক্লিক কৰাৰ পিছতে আপোনাৰ ব্ৰাউজাৰত এই ফৰ্মখন ওলাই যাব এই ফৰ্মখনত প্ৰথমে জ্ঞান পাণ্ডাৰ স্কলাৰশ্বিপ টেষ্টটোৰ ডিটেইলছখিনি দিয়া আছে আৰু ইয়াতে চিলেবাছৰ লিংকটো দিয়া আছে এই লিংকটো ক্লিক কৰিলে স্কলাৰশ্বিপ টেষ্টটোৰ ফুল চিলেবাছটো চাব পাৰিব আৰু মাৰ্কছখিনি ইয়াত দিয়া আছে কোনটো ছাবজেক্টত কিমান মাৰ্কছ আহিব ইংলিছ এণ্ড ইংলিছ গ্ৰামাৰৰ পৰা মিলি টোটেল 30 মাৰ্কছ আহিব ছায়েন্সৰ পৰা আহিব 35 মাৰ্কছ মেথছৰ পৰা আহিব 35 মাৰ্কছ গতিকে টোটেল মাৰ্কছ হ'ব 100 আৰু জ্ঞান পাণ্ডা এপত টেষ্টটো অনলাইন আৰম্ভ হ'ব সেইটো অলৰেডি আমি কভাৰ কৰিলোঁ স্কলাৰশ্বিপ টেষ্টৰ কুৱেশ্যন টাইপ স্কলাৰশ্বিপ ডিটেইলছ আমি অলৰেডি ডিছকাছ কৰিলোঁ এতিয়া স্কলাৰশ্বিপ টেষ্টৰ যিখিনি এমাউণ্ট সেই এমাউণ্টখিনি পোনে পোনে ষ্টুডেণ্টৰ বেংক একাউণ্টত দিয়া হ'ব বা ডাকযোগে পঠোৱা হ'ব আৰু স্কলাৰশ্বিপ টেষ্টৰ স্থানপ্ৰাপ্তসকলৰ এটা ভেৰিফিকেশ্যন কৰা হ'ব যে তেওঁলোক সঠিকভাৱে ষ্টুডেণ্ট হয় নে নহয় আৰু এই ভেৰিফিকেশ্যন সম্পূৰ্ণ হোৱাৰ পিছতহে তেওঁলোকক স্কলাৰশ্বিপ প্ৰদান কৰা হ'ব আমি এইটো অলৰেডি ডিছকাছ কৰিলোঁ যে দুজন ছাত্ৰ বা ছাত্ৰীয়ে একে নম্বৰ লাভ কৰিলে কিদৰে ৰেংক নিৰ্ণয় কৰা হ'ব এতিয়া এইখন হ'ল ফৰ্ম ইয়াত প্ৰথমে ষ্টুডেণ্টজনৰ নামটো লিখিব লাগিব ছেকেণ্ড অপশ্যনত ষ্টুডেণ্টজনৰ ফাদাৰ্ছ বা মাদাৰৰ নেম লিখিব লাগিব থাৰ্ড অপশ্যনত ষ্টুডেণ্টজনৰ স্কুল নেম তাৰপিছত ষ্টুডেণ্টজনৰ ফোন নাম্বাৰ আৰু যদি এটাতকৈ বেছি ফোন নাম্বাৰ আছে তেতিয়াহ'লে ফোন নাম্বাৰ টুত লিখিব লাগিব অন্য ফোন নাম্বাৰটো তাৰপিছত ষ্টুডেণ্টজনৰ ডিষ্ট্ৰিক্ট আৰু ভিলেজ বা টাউনৰ নাম লিখিব লাগিব ইয়াৰ পিছত ছাবমিট অপশ্যনটোত টিপি দিলে ফৰ্মখন ফিল আপ হৈ যাব ধন্যবাদ